रूपज्योति सुशांत और सुस्मिता देव किंतु तीनजर मजद मौलिक पार्थक्य आज रूपज्योति और सुशांत सुमेरूर कमेर लेकिन गलर आदर्श क्या आसे मैं नाभव कारण आदर्श थका हमें सुमेरूर कमेर नगल कारण बीजेपी कांग्रेस प्रधान प्रतिद्वंदी और बीजेपी आम आदर्श जुझी आस तार विपरीते सुस्मिता देवक मैं समर्थन करा ना सुस्मिता देवक दले जथेष दिखे कि सुस्मिता देवे अंत आदर्शच्युत हुआ ना एट सेकुलर पार्टी पर आन सेकुलर पार्टी ले गई गति के मजद मौलिक पार्थक्य आज बहु समय बहुजने स्वच्छंद अनुभव नक पे आदर्शगत विरत थे कि जिसमें सुमेरूर कमेर ले जाए তেওলক আদর্শহীনৰ বাহিৰে ক্ষমতা লোভীৰ বাহিৰে আন একো নহয়। সুস্মিতাদেৱ কিয় আসলে যাব লগা হল সেই উত্তৰটো সুস্মিতাদেৱে দিব পাৰিব কাৰণ সুস্মিতাদেৱৰ পিতৃ কংগ্ৰেছ দলৰ এগৰাকী দিগ্গজ নেতা আছিল কেন্দ্ৰীয় মন্ত্ৰী আছিল 1980 চনৰ পৰা 2009 চনলৈকে মাজৰ অকণমান সময় বাদ দি প্ৰায় ধাৰাবাহিকভাৱে সাংসদ আছিল গতিকে তেনে এগৰাকী ব্যক্তিত্বৰ কন্যা যিগৰাকী নিজে সাংসদ আছিল আৰু আমাৰ নিখিল ভাৰত মহিলা কংগ্ৰেছৰ সভানেত্ৰী পদত অধিষ্ঠিত হৈছিল ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অসমৰ নেতা বৰ কম দেৱকান্ত বৰুৱা বিজয় চন্দ্ৰ ভাগৱতী ফকৰুদ্দিন আলী আহমদ সন্তোষ মোহন দেৱ বৈনুল হক চৌধুৰী তৰুণ গগৈ গৌৰৱ গগৈ এনেকৈ আমাৰ মুষ্টিমেয় হৈ লোকে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত স্থান দখল কৰিবলৈ সক্ষম হৈছে যাৰ ভিতৰত সুস্মিতা দেৱ এগৰাকী গতিকে তেখেত গুচি যোৱাটো অৱশ্যে আমাৰ কাৰণে উদ্বেগৰ বিষয় কিন্তু মই খালি মৌলিক পাৰ্থক্যটো কৈছোঁ যে সুস্মিতা দেৱ অন্ততঃ ৰূপজ্যোতি বা সুশান্তৰ দ্বাৰা আদৰ্শভ্ৰষ্ট হোৱা নাই